নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰেলৱে ৰিক্ৰুটমেণ্ট চেল চেণ্ট্ৰেল ৰেলৱেত খালী হোৱা 596টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব, আবেদনৰ শেষ তাৰিখ কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি সবিশেষ আলোচনা কৰিম। এতিয়া চাওক, প্ৰথমতে আপোনালোকে জানি লওক যে এই যিটো ৰেলৱে ৰিক্ৰুটমেণ্ট ঘোষণা কৰিছে, এই ৰেলৱে ৰিক্ৰুটমেণ্টটো হ'ল জেনেৰেল ডিপাৰ্টমেণ্টেল কম্পিটিটিভ এক্সামিনেশ্যন অৰ্থাৎ GDCE। GDCE সাধাৰণতে সেইসকলৰ বাবে অনুষ্ঠিত কৰা হয় যিবিলাক ইতিমধ্যে ৰেলৱেৰ এমপ্লয়ি হয়। গতিকে ৰেলৱেত যদি আপোনালোকে চাকৰি কৰি আছে আৰু সেই চাকৰিৰ ক্ষেত্ৰত আপোনালোকৰ যদি আৰু প্ৰমোশ্যনৰ কথা আপোনালোকে ভাবে বা ভাল পোষ্টত আপোনালোকে এপইণ্টমেণ্ট লোৱাৰ কথা ইচ্ছা কৰিছে, তেতিয়াহ'লে আপোনালোকে এই পৰীক্ষাটো দিব পাৰে। ৰেলৱে ডিপাৰ্টমেণ্টত এইটো এটা ডাঙৰ সুবিধা হয়। GDCE এক্সামৰ জৰিয়তে আপুনি আপোনাৰ ৰেংক বঢ়াব পাৰে। এতিয়া চাওক, এই পদসমূহৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব। বিশেষকৈ অনলাইন আৰম্ভ হৈছে 28/10/2022 পৰা। অন্তিম তাৰিখ হ'ল 28/11/2022 অৰ্থাৎ নৱেম্বৰৰ 28 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে সবিশেষ তথ্যখিনি চাই লওক। এতিয়া চাওক, পদবিলাক কি কি, কেটেগৰী ৱাইজ পদখিনি আপোনালোকে চাওক। প্ৰথম আহিলে ষ্টেনোগ্ৰাফাৰ ইংলিছ আৰু ডিপাৰ্টমেণ্ট হ'ল জেনেৰেল এডমিনিষ্ট্ৰেশ্যন। নেক্সট আহিলে টোটেল ইয়াত পদ আছে 8টা আৰু SCৰ এটা, STৰ এটা, OBC 2টা, আনৰিজাৰ্ভৰ আছে 4টা, টোটেল হ'ল 8টা। এতিয়া নেক্সট তেনেকৈ চাওক, ক্লাৰ্ক কাম TKT ক্লাৰ্ক, সেইটোত আছে। ডিপাৰ্টমেণ্ট হ'ল কমাৰ্চিয়েল। পদৰ সংখ্যা চাওক, SC 23টা, STৰ 15টা, OBC 33টা, আনৰিজাৰ্ভৰ 83টা আৰু টোটেল আছে 154টা পদ। গতিকে টোটেল পদসমূহ আপোনালোকে চাই লওক। গুডছ গাৰ্ডৰ আছে 46টা পদ, ষ্টেচন মাষ্টাৰৰ 75টা আৰু জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্টৰ আছে 150টা আৰু জুনিয়ৰ কমাৰ্চিয়েল ক্লাৰ্ক কাম TKT ক্লাৰ্কৰ 126টা আৰু একাউণ্টছ ক্লাৰ্কৰ আছে 37টা। গতিকে এই পদসমূহ আপোনালোকে দেখিছে। সৰ্বমুঠ পদ হ'ল 596টা। এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ষ্টেনোগ্ৰাফাৰ পদৰ বাবে আপুনি 12 পাছ হ'লে আবেদন কৰিব পাৰিব, কিন্তু আপোনাৰ শ্বৰ্ট হেণ্ড স্পীড থাকিব লাগিব 80 ৱৰ্ডছ পাৰ মিনিট। নেক্সট আহিলে কমাৰ্চিয়েল ক্লাৰ্ক কাম TKTৰ কাৰণে ডিগ্ৰী লাগিব। আপুনি ডিগ্ৰী পাছ হ'লে তালৈ এপ্লাই কৰিব পাৰিব। নেক্সট গুডছ গাৰ্ডৰ কাৰণেও ডিগ্ৰী লাগিব। নেক্সট আহিলে ষ্টেচন মাষ্টাৰৰ কাৰণেও আপুনি ডিগ্ৰী পাছ হ'ব লাগিব। জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্টৰ বাবেও আপুনি ডিগ্ৰী পাছ হ'ব লাগিব। তাৰ লগত যদি আপুনি ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ডিভিজন অনাৰ্ছ মাষ্টাৰ ডিগ্ৰী হয় তেতিয়াহ'লেও আপোনাক প্ৰিফাৰ কৰা হ'ব। নেক্সট আহিলে জুনিয়ৰ কমাৰ্চিয়েল ক্লাৰ্ক কাম TKT ক্লাৰ্ক, তাৰ বাবে লাগিব আপোনাক 12 ষ্টেণ্ডাৰ্ড আপুনি পাছ হ'লেও হ'ব। নেক্সট আহিলে একাউণ্ট ক্লাৰ্কৰ বাবে আপুনি 12 পাছ হ'লে হ'ব। সবিশেষ তথ্যখিনি চাই ল'ব, যিহেতু সম্পূৰ্ণ নটিফিকেশ্যনখন নপঢ়াকৈ কেতিয়াও আবেদন নকৰিব। আপোনালোকে এজ লিমিট চাওক। এজ লিমিট আপাৰ এজ লিমিট উইল বি 42 years ফৰ আনৰিজাৰ্ভ কেণ্ডিডেট। আনৰিজাৰ্ভৰ বাবে 42 years আৰু OBCৰ বাবে 45 years, SC STৰ বাবে 47 years। নেক্সট এপ্লিকেশ্যন ফিজ নাই, কাৰো বাবেই নাই। জেনেৰেলি হওক, OBC হওক বা ওমেন হওক, কাৰো বাবে এপ্লিকেশ্যন ফিজ নাই। ঠিক আছে। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব, যদি আপুনি পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিম বুলি ভাবিছে তেতিয়াহ'লে এই www.rrccr.com এই যিটো ৱেবছাইটত গৈ আপুনি এপ্লাই কৰিব পাৰিব। মই বিশেষভাৱে আপোনালোকক অনলাইনৰ লিংকটো দি দিম ডেছক্ৰিপশ্যন বক্সত, আপোনালোকে তাত গৈ অনলাইন কৰিব পাৰিব। লগতে নটিফিকেশ্যনখনৰ লিংকো দিম ডেছক্ৰিপশ্যন বক্সত, তাৰ পৰা আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন পঢ়ি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। যদি আপুনি এজন ৰেলৱেৰ এমপ্লয়ি হৈ আছে তেতিয়াহ'লে আপুনি এই পৰীক্ষাটোত এটেণ্ড হ'ব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আপোনালোকক জনাইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।